ডিব্ৰুগড়ৰ ৰহমৰীয়াত ফুটবলৰ উন্মাদনা, দুভৰিৰ চন্দ জীপাল হাঁহৰিয়াল খেলপথাৰ, আমন্ত্ৰণমূলক প্ৰাইজ মানি ফুটবল প্ৰতিযোগিতাৰ উদ্বোধনী মেচ, সমুখ সমৰত শিৱসাগৰৰ গড়গাঁও এফ চি আৰু তিনিচুকীয়া সঞ্জীৱ বৰ্মন ফুটবল একাডেমি, মঙলবাৰৰ পৰা অসম ফুটবল সন্থাৰ তত্বাৱধানত চাবুৱা হাঁহৰিয়াল উদয়জ্যোতি সংঘৰ উদ্যোগত অনুষ্ঠিত হৈছে আমন্ত্ৰণমূলক প্ৰাইজমণি ট্ৰফী ফুটবল প্ৰতিযোগিতা। উজনি অসমৰ দহটা আগশাৰী ফুটবল দলে অংশগ্ৰহণ কৰিছে এই প্ৰতিযোগিতাত। এই প্ৰতিযোগিতাৰ উদ্বোধনী মেচত অৱতীৰ্ণ হ'ল শিৱসাগৰৰ গড়গাঁও এফ চি আৰু তিনিচুকীয়া সঞ্জীৱ বৰ্মন ফুটবল একাডেমি। প্ৰথম দিনাৰ খেলত শিৱসাগৰৰ গড়গাঁও এফ চিয়ে দেখুৱালে চমক। গড়গাঁও এফ চিয়ে তিনিচুকীয়া সঞ্জীৱ বৰ্ম ফুটবল একাডেমিক 1-0 গ'লত পৰাস্ত কৰি দ্বিতীয় ৰাউণ্ডত প্ৰৱেশ কৰে। যিহেতু উজনি অসমৰ প্ৰায়কেইটা বছা বছা ফুটবল দলক আমন্ত্ৰণ জনাই ৰহমৰীয়াৰ নিচিনা এটা মফচলীয়া অঞ্চলত এই ধৰণৰ প্ৰতিযোগিতা আয়োজন কৰাটো যথেষ্ট প্ৰত্যাহ্বানমূলক কথা। তথাপি উদয়জ্যোতি সংঘৰ ল'ৰাহঁতে যিটো সাহস কৰিছে সেইটো মই ধন্যবাদ জনাইছোঁ। লগতে আমিও যিমান পাৰোঁ সহযোগিতা কৰিবলৈ যত্ন কৰিছোঁ, যাতে আমি আশা কৰিম ৰহমৰীয়াৰ ৰাইজে প্ৰতিযোগিতাখন চাবলৈ আহক। এই প্ৰতিযোগিতাৰ জৰিয়তে আমাৰ ৰহমৰীয়া অঞ্চলৰ উঠি অহা প্ৰজন্মই যাতে অনুপ্ৰাণিত হয় সেইটো মই আশা কৰিম। আৰু আশা কৰিম যে সকলো ৰহমৰীয়াবাসীৰ সহযোগত পৰৱৰ্তী দিনবোৰত যেনেধৰণে প্ৰতিযোগিতাখন খুব সুন্দৰভাৱে আয়োজন কৰিছিল তেনেকৈ সফল সমাপ্তি ঘটিব সুন্দৰভাৱে। উদ্বোধনী মেচ চাবলৈ লোকে লোকাৰণ্য হ'ল হাঁহৰিয়াল খেলপথাৰ। খেলৰ আৰম্ভণিতে মোহনবাৰী জিলা পৰিষদৰ সদস্য ৰাণু দত্ত গগৈ, চাবুৱা ক্ৰীড়া সন্থাৰ প্ৰতিনিধি ধৰ্মেন্দ্ৰ দুৱৰা, প্ৰাক্তন ৰাষ্ট্ৰীয় এথলেটিক্স খেলুৱৈ সত্যনাথ দুৱৰা, সমাজকৰ্মী লাচিত মাউত, চাহ জনগোষ্ঠীয় জাতীয় মহাসভাৰ ডিব্ৰুগড় জিলা সমিতিৰ সম্পাদক খগেন ৰাজুৱা, ৰহমৰীয়া পঞ্চায়তৰ সভাপতি জিতুল গোহাঁই, ৰহমৰীয়া গৰাখহনীয়া প্ৰতিশোধ সংগ্ৰাম মঞ্চৰ সভাপতি পুলিন শইকীয়া, বিশিষ্ট ব্যৱসায়ী বসন্ত কোচকে প্ৰমুখ কৰি মহিলা নেত্ৰী লিজা দত্ত, পম্পী দিহিঙীয়াক ফুলাম গামোচাৰে সম্বৰ্ধনা জনোৱা হয়। সৰল দত্তই আদৰা উদ্বোধনী অনুষ্ঠানত পতাকা উত্তোলন কৰে বিশিষ্ট সমাজকৰ্মী অতুল কোচে। আনহাতে ৰহমৰীয়া সমবায় সমিতিৰ চেয়াৰমেন প্ৰাঞ্জল প্ৰতিম বৰুৱাই প্ৰাইজমণি ট্ৰফী ফুটবল প্ৰতিযোগিতাখন শুভ উদ্বোধন কৰে। এই প্ৰতিযোগিতাৰ চূড়ান্ত খেলখন অনুষ্ঠিত হ'ব অহা 14 নৱেম্বৰত। ফাইনেলৰ মহাৰণ প্ৰত্যক্ষ কৰিবলৈ ৰাইজক আমন্ত্ৰণ জনালে উদ্যোক্তাই। উদয়জ্যোতি সংঘৰ সৌজন্যত চাবুৱাবাসী সহযোগত আৰু অসম ফুটবল সন্থাৰ তত্বাৱধানত আমি প্ৰতি বছৰেই এনেকুৱা নৈশ ফুটবল প্ৰতিযোগিতা আৰম্ভ কৰি গৈছোঁ। সেই হেতুকে আজি আৰম্ভ, আজি তিনিচুকীয়া এফ চি আৰু গড়গাঁও এফ চি শিৱসাগৰ দুইটিৰ ভিতৰত খেল অনুষ্ঠিত হৈছে। অহা 14 নৱেম্বৰ তাৰিখে আমাৰ চূড়ান্ত খেলখনত উপনীত হ'বহি। এই চূড়ান্ত খেলৰ বাবে আমি কণ কণ ল'ৰা ছোৱালী সকলককো কিছু প্ৰতিযোগিতা আমি অনুষ্ঠিত কৰিবৰ বাবে মনস্থ কৰিছোঁ। লগতে এই খেলখন 14 তাৰিখৰ খেলখন উপভোগ কৰিবৰ বাবে সমূহ অসমবাসীক আমি এই প্ৰচাৰ যোগে আমি আমন্ত্ৰণ জনাইছোঁ। লগতে আমি সহায় সহযোগিতা কামনা কৰি 14 নৱেম্বৰ দিনা শিশু দিৱসৰ লগত সংগতি ৰাখি কণ কণ শিশুসকলৰ মাজত আয়োজন কৰা হ'ব বিভিন্ন ক্ৰীড়া প্ৰতিযোগিতা। সকলোৰে সহযোগিতা কামনা কৰিলে ফুটবল টুৰ্ণামেণ্টখনৰ উদযাপন সমিতিয়ে। সংঘৰ উদ্যোগত ৰৌমীয়াবাসী আৰু চাবুৱাবাসীৰ আতিথ্যত আমন্ত্ৰণমূলক ফুটবল প্ৰতিযোগিতাখিনি আজি 1 নৱেম্বৰৰ পৰা হাঁহৰিয়াল গাঁৱৰ উদয়জ্যোতি সংঘৰ খেলপথাৰত অনুষ্ঠিত হৈছে। আজি খেলখন আৰম্ভণি অনুষ্ঠানত গড়গাঁও আৰু তিনিচুকীয়াৰ দুটি ফুটবল দলে আজি আৰম্ভণি অনুষ্ঠানটো আঁত ধৰিছে আৰু অহা 14 নৱেম্বৰ তাৰিখে আমি চূড়ান্ত খেলখনত উপনীত হ'ম দিবানৈশ খেলখনত। আৰু 14 নৱেম্বৰ শিশু দিৱসৰ লগত সংগঠিত ৰাখি আমি দিনযোৰা কাৰ্যসূচীৰে এই উদয়জ্যোতি খেলপথাৰত কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ বহুখিনি
ক্ৰীড়া প্ৰতিযোগিতা অনুষ্ঠিত কৰিম। সেয়েহে সকলো ক্ৰীড়াপ্ৰেমী ৰাইজক আমি 14 নৱেম্বৰ তাৰিখে উপস্থিত থাকিবলৈ আমি উদযাপন সমিতিৰ তৰফৰ পৰা আন্তৰিকতাৰে কামনা কৰিছোঁ আৰু সকলো ৰাইজৰ সহায় সহযোগিতা দিহা পৰামৰ্শ আমি কামনা কৰিছোঁ। উদয়জ্যোতি সংঘৰ এনে প্ৰচেষ্টাক শলাগিলে ক্ৰীড়া অনুৰাগীয়ে। সকলোৰে আশা এনে সৰ্বাংগ সুন্দৰ প্ৰতিযোগিতাখনৰ জৰিয়তে অসমৰ ফুটবলাৰসকলে লাভ কৰক প্ৰতিভা বিকাশৰ এক মঞ্চ। চাবুৱাৰ পৰা ধৰণী গগৈৰ প্ৰতিবেদন, অলিম্পিয়া স্পৰ্টছ।